দিনৰ দিনটো কাম কৰি ৰুমৰ দৰ্জাখন খোলাৰ লগে লগে আপোনাৰ ৰুমৰ পৰা এটা বেয়া গোন্ধ ওলাই আহিছে। আপুনি কি কৰে, লগে লগে আপুনি ৰুম ফ্ৰেছনাৰ মাৰি দিয়ে। কিন্তু আপুনি জানেনে, আপুনি যিটো ৰুম ফ্ৰেছনাৰ ব্যৱহাৰ কৰে, সেই ৰুম ফ্ৰেছনাৰে কেতিয়াও আপোনাৰ ৰুমত যি বস্তুৰ বাবে গোন্ধ ওলাই আছে, মানে বেক্টেৰিয়াবোৰৰ বাবে বা পচা বস্তুৰ বাবে গোন্ধ ওলাই আছে, সেই গোন্ধ ওলোৱা বস্তুবিলাকক বা সেই বেক্টেৰিয়াবিলাকক নোহোৱা নকৰে। খালি সি কি কৰে, আপোনাৰ ৰুমত সেই বেয়া গোন্ধৰ লগতে কিছুমান ভাল গোন্ধ ওলোৱা কেমিকেলছেৰে ৰুমটো ভৰাই পেলায়। মানে আপুনি যেতিয়া ৰুমত ৰুম ফ্ৰেছনাৰ মাৰি দিয়ে, আপোনাৰ ৰুমত এই কেমিকেলছ, মানে হানিকাৰক কেমিকেলছে ভৰি যায়। আৰু আপুনি যেতিয়া ৰুমৰ ভিতৰত থাকে, যেনেকৈ সময় বাগৰি যোৱাৰ লগে লগে আপোনাৰ লাংছৰ সমস্যা হ'ব পাৰে আৰু আন বিভিন্ন ধৰণৰ সমস্যা হোৱা দেখা যায়। সেয়েহে নেক্সট টাইমৰ পৰা আপোনাৰ যদি ৰুমটো বেয়া গোন্ধায়, আপুনি নেচাৰেলি পোৱা ধূপ ধূনা বা শুকান কমলাৰ বাকলি জ্বলাব পাৰে। এনে কৰিলে আপোনাৰ ৰুমটো ভাল গোন্ধাব, লগতে আপুনি হাৰ্মফুল কেমিকেলছৰ পৰা হাত সাৰি থাকিব পাৰিব। সজাগ হওক, সুস্থ থাকক। থেংক ইউ।